অসম চৰকাৰৰ প্ৰায় সকলোবোৰ বিভাগতে চতুৰ্থ বৰ্গৰ কৰ্মচাৰী পদসমূহ থাকে আৰু সময়ে সময়ে বিভিন্ন এডভাৰটাইজমেণ্টৰ দ্বাৰা এই পদসমূহ পূৰণ কৰা হয়। আপুনি যদি অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হিচাপে নিয়োগ হ'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে মিনিমাম 8 পাছ হ'ব লাগিব আৰু আপুনি যদি 8 পাছ তেতিয়াহ'লে আপোনালোকে এইবোৰ পদত আবেদন কৰিবৰ কাৰণে এলিজিবল হয়। আপুনি অসম চৰকাৰৰ পিয়ন, চৌকিদাৰ, ক্লিনাৰ আৰু অন্যান্য চতুৰ্থ বৰ্গৰ পদসমূহত আবেদন কৰিব পাৰিব। এই পদসমূহত জইন কৰাৰ পিছত আপোনালোকে কিমান টকা গ্ৰছ আৰু নেট চেলাৰী লাভ কৰিব এই ভিডিঅ'টোৰ শেষত আপোনালোকে গম পাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই যাব। গতিকে আহক বন্ধুসকল আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই চেলাৰী শ্লিপখন দেখিছে, ইয়াতে আপোনালোকৰ এই চেলাৰী শ্লিপ এনেকুৱা ধৰণৰ আপোনালোকক মই ডেমো দেখাইছোঁ। গতিকে এনেকুৱা ধৰণৰ আপোনালোকৰ চেলাৰী শ্লিপখন থাকিব। ইয়াতে আপোনালোকৰ নেম, তাৰপিছত এমপ্লয়ী ID, কেটেগৰী আৰু কিছুমান ডিটেইলছ আৰু আপোনালোকৰ পদসমূহৰ নামসমূহ থাকিব আৰু ইয়াতে আপোনালোকৰ ডিপাৰ্টমেণ্ট থাকিব। আপোনালোকৰ ষ্টাৰ্টিঙত যেতিয়া জইন কৰিব তেতিয়া আপোনালোকৰ পে'মেণ্ট হ'ব 12,000 টকা আৰু সেনেকৈ আপোনালোকৰ গ্ৰেড পে' হ'ব 3,900 টকা। আৰু এই দুটা প্লাছ কৰাৰ পিছত পে'মেণ্ট আৰু গ্ৰেড পে' এই দুটা প্লাছ কৰাৰ পিছত আমাৰ বেছিক হ'ব 15,900 টকা। আৰু এই 15,900 টকাৰ ওপৰত আপোনালোকে 17% DA লাভ কৰিব, ডিয়াৰনেছ এলাৱেঞ্চ। আৰু বৰ্তমান 17%, গতিকে আপোনালোকে 70% হিচাপত যদি আপুনি লাভ কৰে তেতিয়াহ'লে আপোনালোকে 2,703 টকা আপোনালোকে ডিয়াৰনেছ এলাৱেঞ্চ লাভ কৰিব। আৰু ঘৰ ভাড়া HRA 7% আপোনালোকে বেছিকৰ ওপৰত 7% লাভ কৰিব, 1,113 টকা। আৰু সেনেকৈ আপোনালোকে মেডিকেল এলাৱেঞ্চ লাভ কৰিব 600 টকা। গতিকে টোটেল আপোনালোকৰ গ্ৰছ চেলাৰী হ'ব 20,316 টকা। আৰু ইয়াৰ পিছত কিছুমান আপোনালোকৰ ডিডাকশ্যনো হ'ব, যেনেকৈ আপোনালোকৰ NPS ডিডাকশ্যন হ'ব, ইয়াৰ পিছত আপোনালোকৰ GIS ডিডাকশ্যন হ'ব আৰু সেনেকৈ PTax ডিডাকশ্যন হ'ব। আপোনালোকৰ নিউ পেঞ্চন স্কিমৰ ডিডাকশ্যন হ'ব 10%। গতিকে এই টকাটো আপোনালোকৰ পে'মেণ্ট, বেছিক পে' আৰু DA এই দুটা প্লাছ কৰাৰ পিছত আপোনালোকৰ 10% ডিডাকশ্যন হ'ব। গতিকে টোটেল ডিডাকশ্যন হ'ব আপোনালোকৰ 1,860 টকা। আৰু GIS গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিমৰ ডিডাকশ্যন হ'ব আপোনালোকৰ 200 টকা আৰু PTax ডিডাকশ্যন হ'ব 208 টকা। গতিকে টোটেল ডিডাকশ্যন হ'ব আপোনালোকৰ 2,268 টকা। এই টকাটো আপোনালোকৰ জমা হ'ব আপোনালোকে ৰিটায়াৰমেণ্টৰ সময়ত এই বেনিফিটটো লাভ কৰিব। গতিকে আপোনালোকে গ্ৰছৰ পৰা এইখিনি টকা আপোনালোকৰ ডিডাক্ট হোৱাৰ পিছত আপোনালোকৰ নেট চেলাৰী লাভ কৰিব 18,048 টকা। আশা কৰোঁ বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। জয় অসম।